এতিয়া দৰা যোৱাৰ গাড়ীৰ ক্ষেত্ৰত কৰে? অহ, নেমু এটা গছক মাৰি যাওঁ নেকি, অশুভ শক্তিবোৰ আঁতৰি যাব। কৈ এবাৰ, হে ভগৱান, ঐ তই সেৱা কৰিলি নে নাই? কৰিলি হা, এতিয়া যা। কৃষ্ণ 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 কৃষ্ণ, ইচ ৰাম, মোৰতো সেইবোৰ কথা ভবাই হোৱা নাই। যদি কোনেও নকৰাৰ আগতে আমি এই কামটো কৰিব পাৰো, আমাৰতো পাব্লিচিটি বাঢ়িব। আপোনালোকৰ দেৰিয়ে হৈছে। উত্তৰ কলিতাক লাগে, চকু দুটা মোচোন। এই ল উত্তৰ আৰু কলিতাক দি দিবি। এই কি কৰা কি কৰা, ইচ ইচ, হব হব, তোমাৰ মংগল হব, বুজিছা? ভাল হব, চিন্তা নকৰিবা। নহয়, মই আপোনাক সেৱা কৰা নাই। নহয়, মই মানে আপোনাক সেৱা কৰি দিছো, আপুনি গৈ আমাৰ মা দেউতাক এটা সেৱা কৰি দিবচোন। জানে মেম, দেউতা ওলাই গলে ব্যৱহাৰিক কামত এনেদৰে ব্যস্ত হৈ পৰে যে সকলো পাহৰে। অৱশ্যে নোহোৱা নহয়। নোহোৱা নহয় মানে হয়ে, মই ফোন কৰি থাকিব লাগিব। হেৰি, কিয় গম নাপাম? ভাড়া ঘৰত হোৱা প্ৰত্যেকটো ঘটনাই মই গম পাব লাগিব। পাছে আজি আপুনি আপোনাৰ নিলৰ্জ্যতাৰ পৰিচয় দিবলৈ আহিছে নেকি? চাওক, সেইদিনাখন এটা ভুল বুজাবুজি হৈছিল, মিছআণ্ডাৰষ্টেণ্ডিং। ঘূৰি নুফুৰে নহয়, কাম কৰে, মানুহৰ কাৰণে কাম কৰে। মানুহৰ বাবে কি কাম কৰে হে? মই হে লিষ্ট বনাওঁ, ঘৰ, লেট্ৰিন, পেঞ্চন সকলোৰে লিষ্ট মই বনাওঁ। সব ডুপ্লিকেট, পাবা লগা মানুহ নাপায়, পাবা নালাগা মানুহে পায়। সেইটো মোৰ ওপৰত নিৰ্ভৰ কৰে। মই ইচ্ছা কৰিলে কাৰোবাক দুখীয়াও বনাব পাৰো, আৰু ইচ্ছা কৰিলে কাৰোবাক ধনীও বনাব পাৰো। তাকেইটো, কমপ্লেইন লৈ ডেকানীক লগত লৈ আমি এতিয়া ডিচিৰ ওচৰত যাম, কমপ্লেইন দিম। কি, মোৰ বিৰুদ্ধে কমপ্লেইন দিব? তোৰ বিৰুদ্ধে নহয়, লিষ্টখনৰ বিৰুদ্ধে। আমাৰ কথা হ'ল, যি মানুহ পাবা লাগে পাবাই লাগে। ও ব্ৰহ্মণী, বাদ দিয়ক হে, কিনো কথাবোৰত লাগি আছে। মই আপোনাৰ নামটো লিষ্টত ভৰাই দিম, যি আহে সবতে নামটো ভৰাই দিম। হেই, নালাগে দে, প্ৰথমতে মই ভুল কৰিছিলোঁ, আমাৰ ব্ৰহ্মই মোক কথাটো বুজাই কৈছিতো। ও ব্ৰহ্মণী, আপুনি এইবোৰত কিয় লাগি আছে বাৰু? আপুনি ইলেকশ্যনত উঠিব নেকি? হেই, ইমিখা মই একেবাৰে বেয়া পাওঁ, ইলেকশ্যন নাকি সিটোত মই নুঠোঁ, একেবাৰে বেয়া বস্তু। তেতিয়াহ'লে এইবোৰ কিয় কৰিছে? ইলেকশ্যনত উঠা মানুহেহে এইবোৰ কৰে, অন্য মানুহেতো এইবোৰ নকৰে। এনেকৈয়ে যদি আপুনি লাগি থাকে, আপোনাক কিন্তু ইলেকশ্যনত জোৰ কৰি উঠাই দিব। কি, মই নুঠোঁ দেই, হিমখা বহুত কিবা কিবি কৰিব লাগে। বাদ দিয়ক ডিষ্ট্ৰিক্ট কমপ্লেইন, মই আছোঁ নহয়, আপুনি চিন্তা নকৰিব। মই বিজন দাক কৈ আপোনাক মহিলা মৰ্চাৰ পদ এটা দিয়াই দিম, আপুনি চিন্তা নকৰিব, মই আছোঁ, আহোঁ দিয়ক। হেই, মই হিমখা কৰাত নাই, মই ইলেকশ্যন চিলেকশ্যনত উঠাত নাই। আজিলৈ ইমানতে থাকক, আজি বুজোৱাখিনি পাৰিবা নহয়? পাৰিম মেম, খালি আৰু অলপ বুজোৱা হ'লে সময় বহুত আছে। তোমাৰ দেউতা বাহিৰত অকলে অকলে ৰৈ আছে, আমনিও লাগিব পাৰে। থাকক, এইকণে যদি এনে বহিছে। ব্যৱসায় কৰা মানুহ, কামটো কৰিবই লাগিব, নহ'লে তোমালোকৰ পৰিয়ালটো চলিবা কেনেকৈ? মই কোৱা শুনিছো নহয়, আমাৰ পাপাই হেনো ব্যৱসায় নকৰিলেও আমি খাই শেষ কৰিব নোৱাৰা সম্পত্তি আছে। অহংকাৰ কৰিব নাপায়। আপুনি পাপাৰ দৰেই কৈছে, পাপায়ো ঠিক তেনেদৰেই কয়। হ'ব, যোৱা এতিয়া, তোমাৰ পাপাৰ কেনিবা যাবলগাও থাকিব পাৰে। এটা কাম কৰিবা নহ'লে, তুমি পাপাৰ সলনি মাক লগত লৈ আহিবা। মাক? মা, তেওঁ ওলাই আহিব নোখোজে নেকি? নোখোজে, মোৰ মা কেতিয়াও আহিব নোখোজে, মোৰ মা বৰ বেয়া, মোৰ কোনো কথাই নুশুনে। মাৰ কথা তেনেকৈ ক'ব নাপায় নহয়, হয়তো অন্য কিবা প্ৰব্লেমো থাকিব পাৰে। একো প্ৰব্লেম নাই, দেউতাৰ মাৰ ওপৰতো কেতিয়াবা বৰ খং উঠে। হ'ব দিয়া, তোমালোকৰ ব্যক্তিগত কথাত মই নুসুমাওঁ। ব'লা এতিয়া, পাপা বাহিৰত ৰৈ আছে, ব'লা। মোক নামাৰিব, মোক নামাৰিব, ফালি পেলাই, ফালি পেলাই মোক আজি, মই মোৰ একো দুখ নাই, তই মোক চৰা তোক আজি, আজি তোক মই ফালি টুকুৰা টুকুৰা কৰি দিম, কাটি, ঐ তই তোক মই আজি বুজক,
মোক বচা, এতিয়া মোক মারি পেলাব। এই তই কলিতা পুলিশৰ গাত হাত দে, হা? তই কলিতা পুলিশৰ গাত হাত দিব লাগে ইমান সাহস মই আজি বিৰাট ভাগৰ লাগছি দে, হাই অ বয়স হৈছে তো মানুহ দেখা নাপাও নেকি? কণা হলি নেকি? তহঁতৰ নিচিনা লৰাই এই চুবুৰীটো বদনাম কৰিছ, কোনোবা ছোৱালীৰ লগত বদমাছি কৰিছ? এটা ঘুষা মারি মাইশুট সোমাই যাবে, চিনি পাই কাকতির ভাড়া ঘর স্যাম্পল তো কি হল বুড়ার হাত চেঙেলি পড়ছ? কলিতা পুলিশৰ গাত হাত উঠাইছ? তোৰ ইমান সাহস, ভদ্ৰতা নাজান, কাক কেনেকৈ সন্মান কৰিব লাগে নাজান? মোৰ গাত দুখ নাই অ, মালিকে কি ক'লে তেখেতে মোক উত্তৰটো দিবলৈ ক'লে, মালিকে আকৌ মোক এটা পচন্দ চৰ মাৰি উত্তৰটো এখেতক দিবলৈ ক'লে, ময়ো দিলোঁ, খালি জোৰটোহে অলপ বেছি হ'ল, মোৰ গাত একদম দুখ নাই। আৰু কৈছে যদি ওলমিবলৈ হয় কাটি পিচ পিচ কৰিব, টিকা ফালি পঠিয়াব আৰু বহুত কিবা কিবি। হ'ব তই এতিয়া যা কলিতা পুলিচৰ লগত মই কথা পাতিম। এই কলিতা যাব দিয়ক, হে মূৰ্খ ল'ৰা, অকৰা ল'ৰা, বহুত দেৰি এনেই ৰৈ থাকিবলগীয়া হল। নাই নাই একো নাই, তাইৰ কাৰণে নৰৈ কাৰ কাৰণে ৰম? ঠিকেই কৈছে, ল'ৰা ছোৱালীয়ে সকলোৰে বাবে জীৱনৰ সৰ্বস্ব। মোৰ দেখি কেতিয়াবা বৰ হিংসা হয়। এৰা, মোৰ বাবে পূজাই সকলো, মোৰ বৰ্তমান, মোৰ ভৱিষ্যত, সকলো। ঠিকেই কৈছে, মই হে মাত্ৰ বৰ্তমানক লৈ জীয়াই থাকোঁ, ভৱিষ্যত বুলিবলৈতো একোৱেই নাই। চৰি, কথাষাৰ কৈ আপোনাক আঘাতহে দিলোঁ। নাই নাই একো নাই, এনেকৈয়ে জীয়াই থাকিবলৈ অভ্যাস কৰিছোঁ, সত্যকটো আৰু অস্বীকাৰ কৰিব নোৱাৰি, জীয়াইটো থাকিবই লাগিব। এৰা, গৈ থাকোঁ। পূজা, বোলা কি হ'ল, মনটো মাৰি আছা যে? আজি মেডামে মাৰিলে নেকি? তাই মাৰিবলগীয়া ছোৱালী নেকি? অহ ৰ'বচোন, তাইৰ মাকৰ প্ৰতি ইমান খং কিয়? আৰু আপোনাৰো বোলে মাকৰ প্ৰতি বৰ খং উঠি থাকে? কথাষাৰত নুসুমাওঁ বুলিও সোমাবলগীয়া হ'ল, বেয়া নাপাব, কাৰণ এনেকুৱা কথাবোৰে পূজাৰ চৰিত্ৰ গঠনত আৰু ব্যক্তিত্বত প্ৰভাৱ পেলাব। নহয় মানে বিশেষ ক'ব নলগীয়া কথা যদি ক'ব নালাগে বাৰু, মাত্ৰ লগত থাকে নে নাই জানিলেই হ'ল। নাথাকে, আমাৰ পৰা বহুত আঁতৰত থাকে, বহুত আঁতৰত। হয়, বহুত আঁতৰত, য'ৰ পৰা কোনো কেতিয়াও উভতি গুচি আহিব নোৱাৰে। কি, ঘূৰি আহিব নোৱাৰে মানে? আচলতে আজি দুবছৰমানৰ আগতে অকস্মাতে তেওঁ আমাক এৰি থৈ গুচি গ'ল। আই এম ছ' ছৰী, মই একেবাৰে অনুমান কৰিব পৰা নাছিলোঁ, মই আচৰিত হৈছিলোঁ, কাৰণ এই বয়সৰ ছোৱালীৰ লগত সাধাৰণতে মাকবিলাকেইতো ব্যস্ত থাকে। মাক ঢুকোৱাৰ পাছত মই তাইক মাকৰ সকলোখিনি মৰম দিবলৈ বহুত চেষ্টা কৰিছোঁ, কিন্তু মাকটো হ'ব নোৱাৰোঁ। যেতিয়া তাই কিছুমান মুহূৰ্তত মাকৰ অভাৱ অনুভৱ কৰে তেতিয়া মোৰ তেওঁৰ ওপৰত বৰ খং উঠে, সেইবাবে ময়ো তাইক মাকৰ ওপৰত খং কৰিবলৈ শিকাইছোঁ, কাৰণ দুখে মানুহক দুৰ্বল কৰাৰ বাহিৰে আন একো নকৰে। এৰা, আপোনাৰ ফিলছফি সঁচাই মানিবলগীয়া, ঠিকেই কৈছে,
দুখে মানুহক দুৰ্বল কৰে। গৈ থাকো, যদি এই কেতিয়াবা কিবা ভুল কৰে তাই শুধৰাই দিব। ঠিক আছে পূজা, দুখ কৰি নাথাকিবা, ইউ আৰ এ ব্ৰেভ গাৰ্ল। যোৱা এতিয়া, কাইলৈ সময়ত আহি যাবা। বোলা আইছোঁ। নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই সাগৰিকা গোস্বামীয়ে লৈ আহিছোঁ এটি সুখবৰ। পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভাৰ বিজেতাই মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াকৈ অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে নৰ্থ ইষ্ট ডিভা সৌন্দৰ্য প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব বিচৰা প্ৰতিগৰাকী প্ৰতিযোগীৰ বয়সৰ সীমা 18-26 বছৰৰ ভিতৰত আৰু উচ্চতা কমেও 5 ফুট 5 ইঞ্চি হ'ব লাগিব। আহক আমি সকলোৱে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। হ'ব পাৰে নহয়, হয়েই। হেৰি কলিতা, শান্ত হওক, ভাড়াঘৰ লৈয়েতো আপোনাৰ টেনচন আছিল। অ' ব্ৰাদা, তাৰ মানে মই সেইটো ভাড়াঘৰত আৰু থাকিব পাৰিম? চাকৰিটোৱে তাৰ শেষ ভৰসা। তাকেহে, হেৰি ফোন এটা কৰকচোন, কি হ'ল খবৰ লওক। ভাড়াঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, হৰলিক্স, নিহাৰ জেচমিন, এয়াৰটেল, দ্য স্মাৰ্টফোন নেটৱৰ্ক, হিমালয়ান নিম ফেচ ৱাশ, পাৰ্লে হাইড এণ্ড চি, চুপাৰ বেছবল 33 কেশ কালা, ফ্লাই, ইয়াত আছে ষ্টাইল আৰু কালা হিট। পুলিচৰ গালত চৰ দে, এইটো কি মাইনৰ কেছ? ছাগাল মাৰি পেলাই দিলেও মন্দিৰৰ আগত সেৱা ললো, সি তাৰ পৰিত্ৰাণ নাপায়। হ'ব, শান্তিৰে বহকচোন। কি বহিমে, ঘৰো পাই খেদা খাব লগা আছে, তাতে আকৌ দিছি সি মোক গালত চৰ, সহ্য কৰিব পাৰি? আপুনি মাজত সুমে খেলি মেলি কৰি দিলা, নহলি মই তোক মাৰধৰ কৰি দিলো হৈ। হেৰি, সেইটো এটা অকৰা ল'ৰা, কি ক'লে শুনা নাই জানো? কাকতীয়ে যি কৰিবলৈ ক'লে সি তাকে কৰিলে। সি হ'লেও সি মোক চৰ মাৰিব নালাগিছিলহে। অৱশ্যে হয়, মাৰিব নালাগিছিল, ভুল হৈ গ'ল, কি কৰিব? পিছে এটা কথা মন কৰিছে নে নাই? কি কথা, মোৰ মনটো তাৰ ওপৰত আছে, তাক যদি কেইটামান কোপ দিবা নৰো নহয় মোৰ মনটো শান্তি নাপৈ। চাওক, কাকতিৰ আপোনাৰ ওপৰত খং উঠি আছিল, আপোনাক নেপাই তাকে চৰটো সোধাই দিলে, লগে লগে কাকতিৰ খংটো কমি গ'ল। খং কমি যোৱা মানে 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 মই কথাটো বুজা নাই নহয়। এ, আপোনাৰ বুদ্ধি বৰ কম হে। খং কমি গ'ল মানে আপুনি এতিয়া সেই ভাড়াঘৰটোৰ পৰা ওলাই আহিব নালাগে, হয়নে নহয়? হে, ওলাই আহিব নালাগে মানে আপুনি এতিয়া সেই ভাড়াঘৰটো থাকি যাব পাৰে। হা, এনে কথা হ'ব পাৰে? হ'ব পাৰে নহয়, হয়েই। হেৰি কলিতা, শান্ত হওক, ভাড়াঘৰ লৈয়েতো আপোনাৰ টেনচন আছিল। অ' ব্ৰাদা, তাৰ মানে মই সেইটো ভাড়াঘৰত আৰু থাকিব পাৰিম? আৰে মই আছোঁ নহয়, যদি কিবা কাকতি খং চং আছে সেইবোৰ মই দূৰ কৰিম, মই কাকতিৰ লগত কথা পাতিম, হ'ব? বাপৰে বাপ, মনটো এতিয়াহে শান্তি লাগিছে দক। বাৰু হ'ব, বুজি যে পালে, বহক চাহ একাপ খাওক আৰু খং চং কমাই নিজৰ ৰুমলৈ যাওক। অৱশ্যে জানে নহয় চাহ ময়েহে বনাব লাগিব, বহক বহক। বাপৰে বাপ, মই কথাটো ভবাই নাছিলো, এতিয়াহে মনটো অলপ ভাল লাগিছে দেই, বৰাদাৰ লগত কথাখিনি পাতি পেলাই। হেৰি, ইয়াৰ খবৰ কিবা পালেনে? কি খবৰ? কিনো কথাবোৰ সুধে বাৰু, ইয়াৰ চাকৰিটোৰ কথা কিবা খবৰ পালেনে আপুনি? অফিচলৈ গৈছে যদি চাকৰি হ'ব, তাকতো ধৰিব নোৱাৰি, পিছত দেখিবা অদৰকাৰী কামত ব্যস্ত হৈ দৰকাৰী কামটো পাহৰি গ'ল। হেৰি, তেনেকে নক'ব দেই, ওলাই যাওঁতে সি বহুত ছিৰিয়াছ হৈ গৈছে, অলপ নাৰ্ভাছো হৈছে নেকি? ঐৰা, কিহৰ ছিৰিয়াছে, কাগজ পত্ৰবিলাক সোমাওঁতে যি খেলি মেলি কৰিছে। অহো, অনবৰতে ল'ৰাটোৰ দুখ কেলে খুচৰি থাকে বাৰু, কওকচোন। ফোন এটা কৰকচোন, ফোন এটা কৰক, কি হ'ল সোধক, বৰ চিন্তাত আছো পাই। আপোনাৰ চিন্তা হোৱা নাই? চিন্তা? কিহৰ চিন্তা, ইয়াত কি চিন্তা কৰিবলগীয়া আছে? হেৰি, মিছা নক'ব দেই, যিটো মানুহে অফিচ কেতিয়াও ক্ষতি নকৰে সেইটো মানুহে এনেকে বহি আছে আৰু মোৰ পৰা কথা লুকাইছে আপুনি? হেৰা, অলপ চিন্তা হৈছে বুইছা, এই চাকৰিটোৱে তাৰ শেষ ভৰসা, শেষ চাকৰি,
পরীক্ষা দি পাশ করে সি তো চাকরি নাপায়। কি টেটর পরীক্ষা হয়ে গেল, এপ্লিকেশন দিলে নে, কি বিনা পয়সায় চাকরি হয়ে গেল। এ নেলাগে বুঝে নাই, সি মাস্টার চাকরি নকরে, সি ভাল নাপায়, আর ময়ও নিদো। এ করিমগঞ্জ কুলুকগঞ্জ ধুবুরীলে গিয়ে পেলায় চাকরি করবলে ময়ও নিদো। হলেও মানে কি আর দিয়া হলেও তার চাকরি তো নহলেতেন। আরা ধরি লওয়া তার চাকরি তো হল, লগে লগে সোয়ালির চিন্তা আহিল। নাথর আগত 30 দিনের ভিতর বিয়া পাতিম বলে যে ফুটনি মারিছিল, হরা তারে দেখুন কেবাদিনও পার হয়ে গেল হে। ওহো, চাকরি তো পাই লবলে দিয়কসুন, তারপর দেখিব লাইন লাগি যাব। আরা কি হল লাইন হে? সোয়ালির মাক বাপেকর অঙহি বগহির সাব, এবার এক্সে বর্কার এক সোয়ালি আহিব। আরা তাকে বুঝা, চাকরি তো তার শেষ ভরসা। তাকে হে, হেরি ফোনটা করকসুন, কি হল খবর লোক। বারু ফোনটা করে চাও, করবলেও ভয় লাগে নয়, কিবা নেগেটিভ খবরে পাও নাকি। ফোনটি সোমাই গিয়ে খবর লোক কেউ সি কত আছে। নমস্কার, উত্তর পূর্বাঞ্চলের যুবতী সকলের বাবে মই সাগরিকা গোস্বামী লৈ আহিছো এটি সুখবর। পুনের আহি আছে উত্তর পূর্বাঞ্চলের অনন্য সৌন্দর্য প্রতিযোগিতা নর্থ ইস্ট ডিভা। আপনাদের জানি সুখী হব যে নর্থ ইস্ট ডিভার বিজেতায় মিস ইন্ডিয়া অর্গেনাইজেশনের মিস ডিভা কম্পিটিশনত পোনপটিয়াক অংশগ্রহণ করার সুযোগ লাভ করব। এইখিনিতে জানাই থাকব বিচার যে নর্থ ইস্ট ডিভা সৌন্দর্য প্রতিযোগিতাত অংশগ্রহণ করব বিচরা প্রতিগী প্রতিযোগীর বয়সের সীমা 18-26 বছর ভিতর আর উচ্চতা কমেও 5 ফুট 5 ইঞ্চি হব লাগবে। আহক আমি সকলে এই সুন্দর সুযোগ গ্রহণ করি। তামোল খাওয়াটো একেবারে বন্ধ করে দিছে, দেশখনত তামোল এখন খাওয়াতেও শান্তি নাইকিয়া হয়েছে, সেইকাৰণে যতে ততে আহি তামোল খাবল হয়েছে। আপনি কি বুঝব, মই বহুত কষ্টত চাকরি করেছো বুঝছেন নাই। অ বড়া আঙ্কলে মা দেউতার নাম লৈ থাকিবলৈ কৈছিল নহয়। হেমন্ত কমলা, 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 নাম ধরি মতা নাই, কিবা মন্ত্র এটাহে জপ করে আছিল। নাই অথনির পৰা ৰৈ আছো, লগ পোৱাই নাই, কিবা ফ্লাড রিলিফৰ মিটিংত আছে বোলে। অলপ দেরি হব চাগে। হা, এটা কিমান দেরি হব মই কেনেকৈ জানিম বাৰু, মই হৰব জান নেকি, কি যে কথাবোৰ সুধি থাকা নহয়, মাথা চাথা গৰম কৰি পেলাব মানে তোমালোকে, খং নুঠিব নেকি। হেৰি নহয় এই বৰা আংকলক কিবা কথা এটা মই কৈ পঠিয়াইছিলোঁ, মানে বস্তু এটা দি পঠাইছিলোঁ, গ্রহণ করবা দেই দেউতা তুমি। হব হব দিয়া না, এতিয়া রাখা, গরম উঠিছে, মাথাটো গরম নকৰিবা আৰু তোমালোকেও। হেই, কলা চালা অকণমান হব নি বাৰু? হ্যাঁ, মানে চালা অকণমান নহলে তামোলৰ পাকটোৱে নুঠে নহয়। সরি মোৰ ওচৰত নাই। হয় নেকি, নোৱাৰে বুঝছেন নাই, ভিতৰত তামোল খোৱাটো একেবাৰে বন্ধ কৰি দিছে, দেশখনত তামোল এখন খোৱাটো শান্তি নাইকিয়া হৈছে, সেইকাৰণে যতে ততে আহি তামোল খাব লগা হৈছে। আপুনি কি বুঝিব, মই বহুত কষ্টত চাকরি করেছো বুঝছেন নাই। হয় হয়, হেৰি সারর হয়েছে নাকি বাৰু? কত হব, বানপানী কেস, সৰু অফিসারবোৰক মাতি আনিছে, একটা কথাকে এতিয়া পেঘিনিয়ে সুধিয়েই থাকিব, কিয় হোৱা নাই, কত হোৱা নাই, কেলে হোৱা নাই, এই মানুহজন মুঠতে বৰ সিরিয়াস, বাহিৰৰ জগতখনৰ কথা পাহৰিলেই চাগে। এতিয়া লগ নাপাম নেকি সারক? হব নোৱাৰি, এপইণ্টমেণ্ট লৈ থৈছা নেকি? মানে সারেই মাতিছিল। সারে মাতিছিল, কি নাম আপোনাৰ? হেমন্ত কমলা, হেমন্ত কমলা, হেমন্ত কমলা, হেমন্ত কমলা, হেমন্ত বোলা নাই নহয়। হ্যাঁ নহয় নহয়, মোৰ নাম নহয়, মোৰ নাম মুন কাকতি, আছে নেকি চাওকচোন। ও মুন কাকতি, আছে আছে, পার্সোনেল কাম। হয় হয় পার্সোনেল কাম, সারক লগ পাম নহয়। সার আছে, সারক বানপানীর সমস্যায় মূর্তি একেবারে খাই থৈছে যে, সরপা ডাঙর অফিসারে সব ইয়ার ভিতরতে সোমাই আছে, সারে এতিয়া এইবিলাক টেনশন নলব, আপনার যদি মনত রাখে তেতিয়া হলে লগ করিব, কিন্তু এতিয়া লগ করিব পাইবনে নয় সেটা মই নাজানো, এতিয়া মই যাও, সারে আকো মোক গালি পাইব নহয় দেই। যাও পানি।
বিছনাৰ ওপৰত আছে জপিয়া সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ ভাড়াঘৰ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহাৰ জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি চুপাৰ বেছবল 33 কেশ কালা ফ্লাই ইয়াত আছে ষ্টাইল আৰু কালা হিট।